সাগৰিকাক বিচাৰি এদিন দীঘলী পুখুৰীৰ পাৰত স্বনামধন্য কবি মোৰ মৰমৰ দাদা প্ৰিয় কবি প্ৰণৱ কুমাৰ বৰ্মনৰ কবিতা সন্দিকৈ কলেজৰ তুমি সাগৰিকা বৰদলৈ এই কবিতাটোৰ আধাৰত মই এটা কবিতা লিখিছিলোঁ তেখেতৰ জন্মদিনত 2023 চনত এই কবিতাটো মই পাঠ কৰিছোঁ। প্ৰণৱ দা ক্ষমা কৰিব, ময়ো ভাল পাওঁ সাগৰিকাক, স্বীকাৰোক্তি। কথাবোৰ এতিয়া চাগে বেলেগ, সলনি হ'ল প্ৰতিটো স্নেপশ্বট। দীঘলীৰ পাৰত কোলাহলবোৰৰ মৌন বিলাপ, সাগৰিকাশূন্য সন্দিকৈ কলেজ। ভালপোৱাৰ উষ্ণতা কিমান হোৱা হ'লে তেওঁৰ ওঠত উমলিলহেঁতেন মুৰুত, আৱেগৰ গভীৰতা কিমান হোৱা হ'লে পালোহেঁতেন আঙুলিৰ কৰমৰ্তন, অথবা মেলা চুলিত আঙুলি বুলোৱাৰ অনুমোদনসূচক সেউজীয়া স্বাক্ষৰ। কাণে কাণে ক'বা নেকি প্ৰিয় কবি, এদিন এনেকৈয়ে যাযাবৰী খোজ দীঘলীৰ পাৰে পাৰে। লৰকাৰ শব্দ মোৰ কাষে কাষে, সাগৰিকাৰ সৌন্দৰ্য বৰ্ণনা কৰাৰ জোখাৰে মোৰ শব্দকোষ সীমিত মোৰ অনুভৱৰ বিশালতা। মাথো চকুলোৰে আঁকিব পাৰোঁ এখন ছবি তেওঁৰ, মোৰ আৰু প্ৰেমৰ। মোৰ হৃদয়ত সাগৰিকা আহি পাইছে, তেজৰ ৰঙাবোৰ এতিয়া সেউজীয়া, উশাহত মাথো তেওঁৰ গোন্ধ। সাগৰিকা তুমি কোন ঠিকনাৰ আলহী? পাণবজাৰলৈ নাযাওঁ, সান্ধ্য আইনবোৰ আজিকালি মন গলি আহে, ভেজাল মাদকতা বিহীন। ৰেৱতীত কেতিয়াবা বহে নেকি নিৰলে? অৱশ্যে মই সাংঘাতিক বোৰ, না ওঠত চিগাৰেট না ৰঙচুৱা গ্লাছৰ স্পৰ্শ। অৱশ্যে গৰমত উঠে চুমে এটা মাজাৰ বটল। সাগৰিকা গাঁৱৰ লেবেল থকা মই এটা চহৰীয়া ডেকা, যদিও লিখিব নোৱাৰোঁ তোমাৰ বাবে এটা প্ৰেমৰ কবিতা, যদিও আওৰাব নোৱাৰোঁ এটি গীত মায়াবী সন্ধিয়াৰ, তোমাক সদায়ে বিচাৰিম ভিৰ ফালি ফালি, কটন নাইবা দীঘলীৰ পাৰৰ হাজাৰ সন্ধিয়াৰ। প্ৰণৱ দা ক্ষমা কৰিব, সাগৰিকা এতিয়া মোৰ কলমৰ ওঠত। ধন্যবাদ।